নমস্কাৰ, আপোনালোকে চাই আছে দ্য ক্ৰছ কাৰেণ্টৰ বিশেষ অনুষ্ঠান ট্ৰেক দ্য লিডাৰ। ট্ৰেক দ্য লিডাৰত আমি সামৰি লওঁ দিনটোৰ ৰাজনৈতিক নেতাসকলৰ চৰ্চিত বিশেষ মন্তব্যসমূহক। কাৰণ এষাৰ কথা আছে, নেতাইনো নকয় কি, আমিনো নুশুনো কি। আৰু এনেধৰণেই নেতাৰ কথাবোৰে আমাক মাজে মাজে আভুৱা ভৰে, মাজে মাজে সেই কথাবোৰে আমাক বিভিন্ন কথাৰ খোৰাক দিয়ে, হাস্যৰসৰো সৃষ্টি কৰে। আজি পিছে বিষয় হৈ পৰিছে অন্যতা। শেহতীয়াকৈ দেখিবলৈ পোৱা গ'ল 8 অক্টোবৰৰ দিনটোত খুব আড়ম্বৰপূৰ্ণভাৱে জাক জমকতাৰে মুকলি কৰা হ'ল বিজেপিৰ ৰাজ্যিক কাৰ্যালয় আৰু বশিষ্ঠস্থিত বিজেপিৰ ৰাজ্যিক কাৰ্যালয়, পঞ্চতাৰকা সদৃশ ৰাজ্যিক কাৰ্যালয় উদ্বোধন কৰিবলৈ গুৱাহাটী পালেহি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। এতিয়া দেখিবলৈ পোৱা গ'ল সেই বিজেপিৰ কাৰ্যালয় কেন্দ্ৰ কৰি যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। কাৰণ সেই মাটিটুকুৰা চৰকাৰী মাটি আছিল, নদী গৱেষণা কেন্দ্ৰ স্থাপনৰ বাবে সেই মাটিটুকুৰাক আবণ্টন দিয়া হৈছিল আৰু সেই মাটিটুকুৰাতেই নিৰ্মাণ কৰা হ'ল বিজেপিৰ পঞ্চতাৰকা হোটেল সদৃশ ৰাজ্যিক কাৰ্যালয়। তাৰ পাছতেই দেখিবলৈ পোৱা গৈছে বিৰোধী ৰাজনৈতিক দল সংগঠনসমূহৰ বিভিন্ন প্ৰতিক্ৰিয়া। এইখিনিতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই বিজেপিৰ নৱনিৰ্মিত ৰাজ্যিক কাৰ্যালয় সন্দৰ্ভত কৰিলে এক বিতৰ্কিত মন্তব্য। তেওঁ ক'লে বিজেপিৰ নৱনিৰ্মিত ৰাজ্যিক কাৰ্যালয় নয়ডাৰ টুইন টাৱাৰৰ দৰে ভাঙি পেলোৱা হ'ব আৰু ভাঙিবলৈ প্ৰয়োজনত কংগ্ৰেছৰ অহা নিৰ্বাচনৰ ইস্তাহাৰতো উল্লেখ থাকিব সেই বিষয়ে, কাৰণ সেয়া চৰকাৰী মাটি, নদী গৱেষণা কেন্দ্ৰৰ মাটি। সঁচাকৈ এবাৰো প্ৰদেশ কংগ্ৰেছে ভাঙি পেলাব পাৰিবনে বিজেপিৰ সেই নৱনিৰ্মিত কাৰ্যালয়? সঁচাকৈয়ে বাৰু কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰত উল্লেখ থাকিব নেকি বিজেপিৰ নৱনিৰ্মিত কাৰ্যালয় ভাঙি পেলোৱাৰ প্ৰসংগ? নয়ডাৰ টুইন টাৱাৰৰ দৰে, তাজপাতৰ দৰে খহি পৰিব নেকি বিজেপিৰ নৱনিৰ্মিত কাৰ্যালয়? কি কয় এই সন্দৰ্ভত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই? আপোনালোকক ভূপেন বৰাৰ সেই বিশেষ মন্তব্যটো শুনাই ল'বলৈ বিচাৰিছো। আমি কংগ্ৰেছ দলৰ 2026ৰ মেনিফেষ্টোত দিম। কি দিব মেনিফেষ্টোত? আমি নদী গৱেষণা কেন্দ্ৰ অসমত প্ৰতিষ্ঠা কৰিম বানমুক্ত কৰিব কাৰণে। ক'ত হ'ব এইটো? য'ত চৰকাৰে মাটি এলটমেণ্ট দিয়া আছে তাত কৰিম। অৰ্থাৎ বিজেপিৰ নৱনিৰ্মিত কাৰ্যালয়টো উচ্ছেদ হ'ব নেকি? এইটো আপোনালোকে এনেকুৱাই কৰিলোঁ, চৰকাৰে য'ত বান নদী গৱেষণা কেন্দ্ৰ স্থাপনৰ কাৰণে ভূমি আমন্ত্ৰণ দিয়া আছে তাত নদী গৱেষণা কেন্দ্ৰ স্থাপন হ'ব। ভূপেন বৰাই কেতিয়াও ক'বলৈ ভয় নাখায়, কিন্তু আজি অকণমান আওপকীয়াকৈ কথাখিনি কৈ আছে। আচলতে সেই কথা কৈছোঁ, যদি বানমুক্ত অসম হ'বলৈ হয়, সেই মাটিখিনি অসমৰ বানপানীৰ ইতিহাসৰ সম্পৰ্কত, ইয়াক নিয়ন্ত্ৰণৰ সম্পৰ্কত নিশ্চিতভাৱে অসমৰ ভূমিত গৱেষণা হ'ব লাগিব। আৰু সেই কথা চিন্তা কৰি পূৰ্বৰ চৰকাৰে অসমত নদী গৱেষণা কেন্দ্ৰ প্ৰতিষ্ঠাৰ সিদ্ধান্ত লৈছিলে। এইটো চৰকাৰী সিদ্ধান্ত আৰু চৰকাৰে এটুকুৰা ভূমি আবণ্টন দিছিলে। এতিয়া বিজেপিয়ে কৈছে বানমুক্ত অসম লাগে, আমি কৈছোঁ গৱেষণা লাগে প্ৰথমতে, আৰু গৱেষণা কৰিবৰ কাৰণে গৱেষণাগাৰ প্ৰতিষ্ঠা কৰিব লাগিব আৰু গৱেষণাগাৰ তাত প্ৰতিষ্ঠা হ'ব য'ত চৰকাৰে গৱেষণাগাৰৰ কাৰণে মাটি আবণ্টন দিছে। অৰ্থাৎ বিজেপিৰ নৱনিৰ্মিত ৰাজ্যিক কাৰ্যালয় উচ্ছেদ তথা নয়ডাৰ সেই টুইন টাৱাৰৰ দৰে ভাঙি পেলোৱাৰ বিষয়কেই নহয়, আৰু বিভিন্ন প্ৰশ্নৰ অৱতাৰণা কৰি পেলালে আজিৰ দিনটোত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। ভূপেন বৰাই ক'লে যে শেহতীয়াকৈ চৰকাৰখন ঋণগ্ৰস্ত হৈছে, কিন্তু কংগ্ৰেছ সেই ঋণগ্ৰস্ততাৰ আওতাত নাই। কংগ্ৰেছে চান্দা সংস্কৃতি তৈয়াৰ কৰা নাই। কংগ্ৰেছে কোনো নেতাকৰ্মীৰ পৰা পইচা উঠাই, পইচা চান্দা তুলি কাৰ্যালয় নিৰ্মাণ কৰা নাই। যি কৰিছে নিৰ্দিষ্ট এটা ধনৰাশিৰ ভিতৰত কৰিছে। তাৰ সমান্তৰালভাৱে ভূপেন বৰাই বিজেপিক লক্ষ্য হিচাপে লৈ আকৌ ক'লে যে যদিহে বিজেপি চৰকাৰখনৰ ইমানেই ৰাইজৰ প্ৰতি সদিচ্ছা আছে তেনেহ'লে ঋণমুক্ত হওক। 1,20,000 কোটি টকাৰ যি ঋণগ্ৰস্ত হৈছে শেহতীয়াকৈ বিজেপি চৰকাৰখন, সেই ঋণৰ পৰা মুক্ত হওক। তাৰ সমান্তৰালভাৱে ভূপেন বৰাই ক'লে যে বিজেপি চৰকাৰৰ দৰে বা বিজেপি দলটোৰ দৰে কংগ্ৰেছে কোনো প্ৰতিষ্ঠানৰ ওচৰে ওচৰে, চৰকাৰৰ দুৱাৰে দুৱাৰে, বিভিন্ন প্ৰতিষ্ঠানৰ দুৱাৰে দুৱাৰে ঋণ বিচাৰি ধৰুৱাৰ দৰে ব্যৱহাৰ কৰিবলগীয়া হোৱা নাই। এই সন্দৰ্ভতনো কি ক'লে ভূপেন বৰাই প্ৰকৃততে, আপোনালোকে শুনি লওকচোন তেওঁৰ সেই বিশেষ মন্তব্যটো। কিমান আছে কিমান নাই বেলেগ কথা, ধাৰ লৈ পেলাই কংগ্ৰেছ চলাবলগীয়া হোৱা নাই। আমি কাৰো পৰা ধাৰ লৈ, আমি হয় আমাৰ দলৰ নেতাকৰ্মীৰ পৰা আমি চান্দা বৰঙণি লওঁ, সেইটো লোকদাক কৰিবলগীয়া একো নাই। মোৰ কাষতে এজন মাননীয় বিধায়ক আছে, আমি কেতিয়াবা কওঁ যে আমাৰ সভা এখন আছে আপোনালোকে সহায় কৰিব পাৰে,
কিন্তু আমি ধার লওয়া নাই অসমীয়া মানুষের মূরের ওপর আমি কংগ্রেসে ধারর বোঝা জাপি দিয়া নাই সরকারে আমাক উপলঙ্গা করার আগতে নিজে ঋণমুক্ত হবলে চেষ্টা করো এই যে 1,10,000 কোটি টাকা ধার লো যে সরকার চলাই আছে অফিসত কিমান টাকা খরচ করেছে ডর কথা নয় সরকার চলাবর কারণে যে মুখ্যমন্ত্রী ভিক্ষার জুলুঙা লো ব্যাংকর দুয়ারে দুয়ারে যে ঘুরি ফুড়ছে এই কামটো বন্ধ করো আছে কিমান নাই বেলে কথা আর এই ভূপেন বরার মন্তব্যর পাছতেই জাঙুর খাই উঠিল মন্ত্রী পীযূষ হাজরিকা পীযূষ হাজরিকায় এক প্রকার অভতি ধরিলে ভূপেন বরাক তেও কলে যে ভূপেন বরা ইমান ডাঙর মানুষ নহয় যে তেও বিজেপির রাজ্যিক কার্যালয় ভাঙি পেলাব ইমান সাহস আর ইমান অধিকার ভূপেন বরার নাই তার পরিবর্তে ভূপেন বরাক সমালোচনার এক প্রকার থকা হরকা করে পেলালে জলসম্পদ মন্ত্রী পীযূষ হাজরিকায় পীযূষ হাজরিকার মন্তব্য যে এতিয়াও প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরা প্রাক্তন বিধায়কহে গতি সিমানখিনি সাহসও নাই সিমানখিনি অধিকারও নাই যে রাজ্যিক বিজেপির কার্যালয় ভাঙিবলে সাহস করব পীযূষ হাজরিকায় ভূপেন বরা কি কলে আপনাদের শুনে লোক পীযূষ হাজরিকায় সমালোচনার থকা হরকা করা এই বিশেষ মন্তব্যটো বিজেপির কার্যালয়টা ইমান ইজিলি ভাঙি দিব নোৱাৰে ভূপেন বৰা ডাঙৰে ইমান সাহস নাই আর তার কারণে আকো কৈছো তার কারণে তেখেতর যে বেয়া চিন্তা বেয়া কথা বতরা একটা ঘর ভাঙি দিয়ে অফিস এটা ভাঙি দিয়ে বিলা বেয়া চিন্তা বেয়া কথা বতরা এই নকারাত্মক চিন্তা করবলে আকো কৈছো প্রথমে নিজে এমএলএ হয়ে আইব লাগিব আর লগত 63 জন এমএলএ লৈ আইব লাগিব কিন্তু তেখেতলোকৰ কাৰণে দূর দূরের সপোন সাগরলৈ যেনেকে বহু দূর ভূপেন বৰা ডাঙৰিয়াই গভর্নমেন্ট বনাই বিজেপির অফিস ভাঙিম বলে কোয়াটো বহুত দূর বিজেপির কার্যালয়টা ইমান ইজিলি ভাঙি দিব নোৱাৰে পীযূষ হাজরিকার মতে বিজেপির রাজ্যিক কার্যালয় ভাঙিবলৈ হলে ভূপেন বরাই তেওঁৰ শব্দর সন্মুখৰ প্রাক্তন বিধায়ক শব্দটো আঁতৰাব লাগিব তার সমান্তরালভাবে তেওঁ এটা কথা কলে যে কেবল তেওঁৰ সেই প্রাক্তন শব্দটো আঁতৰালেই নহব তেওঁৰ লগত 63 জন বিধায়ক বিভিন্ন সমষ্টিৰ পৰা লৈ আহিব লাগিব যিটো হেনো এতিয়া কংগ্রেসের বাবে দূর সীমনার বস্তু কংগ্রেসের বাবে হেনো এয়া সাগরলৈ বহুদূর জাতীয় কথা গতি পীযূষ হাজরিকায় রাজনৈতিকভাবে আক্রমণ করে পেলালে ভূপেন বরাক তার সমান্তরালভাবে পীযূষ হাজরিকায় কলে যে ভূপেন বরাই এতিয়া কোনো এটা সমষ্টির পৰা জয়ী হয়ে দেখাওক বিধায়ক হয়ে দেখাওক তেওঁৰ শব্দর সন্মুখত থকা প্রাক্তন বিধায়ক শব্দটো আঁতৰাই দেখাওক তেতিয়াহে হয়তো তেওঁৰ এই জিখাৰ কথা সেই কথাৰ বাবে আগবাঢ়িব পাৰিব যিটো বৰ্তমান সময়ছোৱাত একেবাৰে সম্ভৱ নহয় তাৰ সমান্তৰালভাৱে মন্ত্ৰী পীযূষে কলে যে শেহতীয়াকৈ যি ধৰণে কংগ্ৰেছৰ কৰ্মকাণ্ড চলিছে তেনেধৰণে কিন্তু 63 জন বিধায়ক লৈ বিধানসভালৈ অহাটো এতিয়া কংগ্ৰেছৰ বাবে দূৰস্থৰ কথা আৰু তাৰ সমান্তৰালভাৱে আন এক কথা তেওঁ কলে নিজৰ সমষ্টিত কোনো কাৰণতে আৰু এতিয়া ভূপেন বৰা জয়ী হৈ ওলাই আহিব নোৱাৰে তেওঁৰ সমষ্টিৰ বাবে প্ৰাক্তন হৈ পৰিল সেয়েহে নাও বৈশাখে ধৰি তেওঁৰ সমষ্টিৰ আশে পাশে থকা কোনোবা সমষ্টিৰ পৰা যদিহে পাৰে তেনেহলে জয়ী হৈ আহিবলৈ আহ্বান জনালে মন্ত্ৰী পীযূষে আৰু ঠিক এনেদৰেই ভূপেন বৰা আৰু পীযূষ হাজৰিকাৰ মাজৰ কথাৰ কথাখিনিখন কিন্তু বাৰুকৈ জমি উঠিছে আপোনালোকে শুনি লওক পীযূষ হাজৰিকাৰ সেই দ্বিতীয় বিশেষ মন্তব্যটো প্ৰথম কথাটো ভূপেন বৰা ডাঙৰীয়াই পুনৰ এবাৰ জিকি আহক তেখেতে প্রাক্তন বিধায়কর ট্যাগটু চেঞ্জ করবলে চেষ্টা করক তার পাছত চিন্তা করব বিজেপির কার্যালয় ভাঙার মানে আকো কোথাও মানে কালিও কোথাও আজিও কম ভূপেন বরা ডাঙরিয়ার প্রথমে কনসেনট্রেট করক প্রাক্তন বিধায়কটির প্রাক্তন কাটি দিব পারে নাকি ইতিমধ্যে বিপুরিয়াবাসী বিপুরিয়া মুক্ত করেছেই ভূপেন বরা মুক্ত বিপুরিয়া বিপুরিয়াবাসী সৃষ্টি করেছেই কিবাকে যদি পারে ওসরের কোনোবা নাও বৈসা বেলেগ তোমার সমষ্টি গই যত তেখেতলোকক ভোট দিয়া মানুষ থাকে তারপরে যদি জিকি আহি প্রাক্তন শব্দটা কাটিব পারে প্রথম কথাটো ভূপেন বরা ডাঙরিয়ায় পুনৰ এবাৰ ভূপেন বরাই বিহপুরিয়াত আর কেতিয়াও বিধায়ক হৈ জয়ী হৈ আহিবলৈ নোৱাৰে এই মন্তব্য পীযূষ হাজরিকার পীযূষ হাজরিকার মতে ভূপেন বরাই কোনো কারণত আকো গৈ সেই বিহপুরিয়াবাসীর মাজত বা কাষত থিয় হবগৈ নোৱাৰে কারণ বিহপুরিয়াবাসীর বাবে বা বিহপুরিয়া সমষ্টির বাবে এতিয়া ভূপেন বরা প্রাক্তন বিধায়কহে গতি নাও বৈশা বা তার আশে পাশে থকা অন্য কোনো সমষ্টির পৰা প্রাক্তন বিধায়কর ট্যাগটো আঁতৰাই আকৌ বিধানসভালৈ জয়ী হৈ আহিবলৈ আহ্বান জনালে
আৰু ঠিক এনে ধৰণে এতিয়া ভূপেন বৰা আৰু পিজুস হাজৰিকাৰ মাজৰ কথাৰ কথা কতিখন বাৰুকৈ জমি উঠিছে বিজেপিৰ শেহতীয়াকৈ নৱনিৰ্মিত যিটো ৰাজ্যিক কাৰ্যালয় যিটো কথা আমি বারে বারে কৈ আছো পঞ্চতারকা সদৃশ ৰাজ্যিক কাৰ্যালয় সেই ৰাজ্যিক কাৰ্যালয়টো নির্মাণৰ বাবে বা নির্মাণৰ পাছতে আৰম্ভ হৈছে কংগ্ৰেছৰ প্ৰতিক্ৰিয়া কংগ্ৰেছে কৈছে তাত নদী গৱেষণা কেন্দ্ৰহে হ'ব প্ৰয়োজনত তাত আমি আমাৰ নিৰ্বাচনী ইস্তাহাৰত উল্লেখ কৰিম নয়ডাৰ টুইন টাৱাৰৰ দৰে বিজেপিৰ পঞ্চতারকা সদৃশ সেই কাৰ্যালয় ভাঙি পেলোৱাৰ প্ৰসংগ গতিকে বিজেপি আৰু কংগ্ৰেছৰ মাজৰ কথাৰ কথা কতি ঠিকেই আছে কিন্তু শেহতীয়াকৈ ৰাজনৈতিক নেতাসকলে বিভিন্ন সময়ত ৰাজনৈতিক ইস্যু বাদ দি তেওঁলোকৰ মাজৰ সাধাৰণ কথাৰ কথা কতি বা গচিপিঙতে যেন ব্যস্ত আছে ৰাইজৰ হকে মাত মতা বিভিন্ন কথাত যেন তেওঁলোকক নিশ্চুপ দেখিবলৈ পোৱা গৈছে বিৰোধী শক্তি যেন একেবাৰে নাইকিয়া হৈ গৈছে মানুহৰ সমস্যাক চৰকাৰৰ দৃষ্টিগোচৰৰ বাবে তেওঁলোকৰ যেন বিশেষ কোনো পদক্ষেপ নাই তেনে কিন্তু প্ৰশ্নবাণো এতিয়া চৌদিশে আহিবলৈ ধৰিছে আৰু আজিৰ দিনটোত আমি ট্ৰেক দা লিডাৰত সামৰি ললোঁ ভূপেন বৰা আৰু পিজুস হাজৰিকাৰ মাজৰ কথাৰ কথা কতি বিষয় হৈছে বিজেপিৰ নৱনিৰ্মিত ৰাজ্যিক কাৰ্যালয় এনেধৰণে কথাৰ কথা কতি অব্যাহত আছে ৰাজনৈতিক নেতাৰ মুখৰোচক মন্তব্য অব্যাহত আছে আৰু ট্ৰেক দা লিডাৰৰ আজিৰ অনুষ্ঠানৰ পৰা মই মনীষাই আপোনালোকৰ পৰা বিদায় লৈছোঁ আপোনালোকৰ যদি ট্ৰেক দা লিডাৰ সন্দৰ্ভত বিশেষ কিবা মন্তব্য থাকে তেনেহলে কমেন্ট কৰিবলৈ একেবাৰে নাপাহৰিব কাৰণ আপোনালোকৰ পৰামৰ্শই আমাক নতুন বাতৰিৰে বাট কাটি যোৱাত সহায় কৰিব আৰু তেতিয়ালৈকে চাই থাকিব দা ক্ৰছ কাৰেণ্ট